Hello বন্ধুসকল, গুড মর্নিং, ওয়েলকাম টু মাই চ্যানেল. ইটস মি অ্যান্ড ইয়োর ফ্রেন্ড মুন কৃষ্ণা দাস অ্যান্ড ওয়েলকাম ব্যাক টু মাই রাধে ৰাধে ইউটিউব চেনেল. চ' গাইজ, এইটো আমাৰ ঘৰৰ পিছপিনে দুটা ডাঙৰ ডাঙৰ গছ কাটিব এতিয়া, আৰু এই গছ দুটা কাটিবৰ কাৰণে আমাৰ এই গোহালি ঘৰটোক ভাঙিব লগা হৈ আছে. চ' দুটা কামলা আহিছে, এতিয়া ঘৰটো ভাঙি আছে, তাৰপিছত গছ দুটা কাটিব. চ' ইমান ডাঙৰ গছ দুটা কেনেকৈ কাটিব আপোনালোকক দেখাইছোঁ. ফাৰ্ষ্ট অফ অল ইহঁতে আহিছে ৰাতিপুৱা, এতিয়া খাব চাহ, তাৰ কাৰণে হাত মুখ ধুই আছে. তাৰপিছত গছ দুটা কাটিব, পূৰা বম বম ডাঙৰ ডাঙৰ এই দুটা গছ এতিয়া খাই আছে দুজনে চাহ. তাৰপিছত কাটিব, এইটো আমাৰ গাঁৱৰে হয় কামলা দুটা. বন্ধুসকল, এতিয়া গছ দুটা কেনেকৈ কাটিব উইদাউট মেচিন আপোনালোকক দেখাইছোঁ. আপোনালোকে লাষ্টলৈকে ভিডিঅ'খন চাই থাকক, আৰু যদি ভিডিঅ'খন ভাল লাগিছে তেনেহ'লে লাইক, শ্বেয়াৰ এণ্ড ছাবস্ক্ৰাইব কৰি দিব. এই দুটা গছ কাটিব, ইমান ডাঙৰ ডাঙৰ বম বম আপোনালোকক ওপৰৰ পৰা দেখাই দিছোঁ. চ' বন্ধুসকল, তোমালোকে চাব পৰা ইমান ডাঙৰ দুটা গছ, আৰু এই গছ দুটাৰ নাম হৈছে, এটাৰ নাম হৈছে চেগুন গছ আৰু এটাৰ নাম হৈছে ভিক্স গছ. চ' এতিয়া গছ দুটা কাটিব, তোমালোকক দেখাই আছোঁ. এইটো হৈছে চেগুন আৰু এইটো হৈছে এই চাইডতো ভিক্স, আৰু এতিয়াও চাহ খোৱা হোৱা নাই, পূৰা দিমাগ লগাইছে কেনেকৈ কাটিব. চ' তোমালোকে চাই থাকা শেষলৈকে, ভিডিঅ'টো ভাল লাগিব. এতিয়াও বান্ধি আছে এইটো জখলা, মানে গছৰ ওপৰত উঠিবৰ কাৰণে. তাৰপিছত তাৰে ঠানি পিনে কাটিব, তাৰপিছতহে গছৰ গুৰিত কাটিব. চ' এতিয়া জখলা বন্ধ হৈ গ'ল, এতিয়া চাই থাকক. ইমান ধৰণ পূৰা কোমৰত ৰছী বান্ধি আছে, এতিয়া ওপৰত উঠিব, কেনেকৈ ঠানি পিনে কাটে এইটো দেখাইছোঁ তোমালোকক. ভিডিঅ'টো লাষ্টলৈকে চাই থাকা. এতিয়া বঢ়িয়া কৰি গছটোত জখলাখন বান্ধি আছে, যাতে কোনো ঠানি পৰিলে জখলাখন পৰি নাযায়, যাৰ কাৰণে পূৰা বঢ়িয়া কৰি বান্ধি আছে. ইয়াতে দাওখন ধাৰ কৰি আছে, চাওক. এইপিনে গছটো কোন চাইডত পৰিব তাৰে ডাইৰেকশ্যন লৈ এইটো ৰছীখন এতিয়া বান্ধি ৰাখিব, যাতে এটা ডাইৰেকশ্যনতে গছটো পৰি যায় আমাৰ পিছফালেদি, যাতে কোনো ধৰণৰ ক্ষতি নহয়, তাৰ কাৰণে ৰছীডাল বান্ধি আছে. এতিয়া গছটোৰ গুৰিত কাটিব, যাৰ কাৰণে মাটিবিলাক অলপ চাফা কৰি দি আছে, যাতে কাটাৰ সময়ত কোনো ধৰণৰ অসুবিধা নাহে.
হৈছে মেইন যন্ত্ৰখন ভালদৰে চাই লওক এইখনেদি দুটা ডাঙৰ ডাঙৰ বম গাছ কাটিব আপোনালোকক দেখাই আছো আপোনালোকে চাই বন্ধুসকল গছ কাটা কাৰ্যক্ৰম ষ্টাৰ্ট হৈ গ'ল আপোনালোকে এতিয়া চাই থাকক এতিয়া গছটো ইমান ধুনীয়া কৰি কাটিব এয়া কাটি আছে পুৰা তলৰ পৰা আপোনালোকে চাই থাকক